নহলে এই সরকারের আর বিস্তার না হবে। ধন্যবাদ। মই বৰ্তমান উপস্থিত আছো ৰণসংকৰত, আৰু ৰণসংকৰত আমি ইতিমধ্যে উপস্থিত হৈছে আহি অসমৰ হাতৰ জুবিন গাৰ্গ, আৰু আমি আপোনালোকক পুনে পুনে দৃশ্য দেখুৱাইছো। জুবিন গাৰ্গ ইতিমধ্যে ইয়াত আহি উপস্থিত হৈছে, যিহেতু এই প্ৰতিবাদত সমগ্ৰ অসম আহিছিল, আৰু তাৰ লগতে শিল্পী সমাজ আহি উপস্থিত হৈছে, আৰু তাৰ লগতে অসমৰ হাতৰ জুবিন গাৰ্গ, অসমৰ বহু শিল্পী ইতিমধ্যে এই আন্দোলনত তেওঁলোকে অংশগ্ৰহণ কৰিছে। নাগৰিকত্ব সংশোধনী বিধেয়কৰ অংশগ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছিল, আৰু তাৰ লগতে বৰ্তমান ইয়াত বৰ্তমান উপস্থিত আছে জুবিন গাৰ্গ আৰু লগতে গৌৰী শইকীয়া গাৰ্গ। আমি তেওঁলোকৰ কাষলৈ আমি যাবলৈ চেষ্টা কৰিম, যিহেতু ইয়াত তেওঁলোকে পোনে পোনে মন্তব্য কৰিব, ইতিমধ্যে আমি সেয়াও আপোনালোকক দেখুৱাম যি কয় কি কয় তেওঁলোকে। নাগৰিকত্ব সংশোধনী বিধেয়কৰ যিহেতু বিৰোধিতা কৰি আহিছে, আৰু পূৰ্বেও তেওঁ ইতিমধ্যে বহুবাৰ উল্লেখ কৰিছে যে নাগৰিকত্ব সংশোধনী বিধেয়ক তেওঁ কোনো পধ্যে মানি নলয়, আৰু তাৰ বাবে তেওঁ প্ৰত্যেকবাৰে সকলো সমগ্ৰ অসমবাসীকে তেওঁ আহ্বান জনাই আছিল, আৰু ঠিক তেনেদৰে বৰ্তমান ইয়াত আহি উপস্থিত হৈছে অসমৰ কণ্ঠশিল্পী জুবিন গাৰ্গ, আৰু আমি তেওঁৰ কাষলৈ পোনে পোনে যাবলৈ চেষ্টা কৰিম, আৰু তেওঁৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম। সেইটো আহ্বান আমি কৰি আহিছো সদায়, আৰু কটনৰ এই প্ৰচেষ্টাক ধন্যবাদ জনাইছো তেওঁলোক যে ওলাই আহিছে এই ধৰণে। আৰু কালি পৰহি মোৰ ওচৰত বিভিন্ন কলেজৰ ছাত্ৰ ছাত্ৰী আহিছে এই বিষয়লৈ, আৰু মই সকলোৱে কৈছে যে কটনলৈ আহিবা, একেলগে কৰিম আমি, তেতিয়া বস্তুটো জোৰদাৰ হ'ব কথাটো। আৰু কেবৰ কেছটোতো আমি বিৰোধিতা কৰি আহিছোঁ সদায়, আৰু এই যুদ্ধ আমাৰ অব্যাহত থাকিব প্ৰথম কথা, এইটো বস্তু হ'বলৈ নিদিওঁ। আৰু যিটো চিভিল ৱাৰ এটা ক্ৰিয়েট কৰিব বিচৰা হৈছে ইয়াত বঙালী অসমীয়া বা মুছলিম হিন্দুৰ, যিটো আমি কেতিয়াও হ'বলৈ নিদিওঁ, আৰু এই ক্ষেত্ৰত আমি সদায় সজাগ হৈ থাকিম, আমি যুদ্ধ কৰি যাম নিশ্চিতভাৱে। তেওঁলোকে অসমক চিনি নাপায় আচলতে, প্ৰথম কথা অসমখন অলপ বেলেগটো অন্য ৰাষ্ট্ৰত অন্য ষ্টেটতকৈ, গতিকে সেই বস্তুটো চিনি পাব লাগিব, প্ৰথমতে আমাক বুজি পাব লাগিব, সেইটো বুজাই দিয়াটো আমাৰ দায়িত্ব। আমি সেইটো বুজাই দিম তেওঁলোকক যে আমি বেলেগ, আমাৰ মানসিকতা বেলেগ, আমি বেলেগ, আমি আমাৰ ধৈৰ্য শক্তি বেলেগ, ইমান বছৰ ধৈৰ্য ধৰি আছোতো, কথাটো সেইটো হৈছে যে জন্মৰ পৰা দেখি আহিছোঁ অসমত সদায় মানে অশান্তি কিবা কিবি, আৰু বেছিভাগ কেন্দ্ৰীয় চৰকাৰৰ কাৰণে হয়, চ' তাৰ বিৰুদ্ধে আমি এতিয়া যুদ্ধ দিম, আমি একেলগে থাকিম। জুবিন গাৰ্গৰ মন্তব্য আমি ল'লোঁ, আৰু ইতিমধ্যে ইয়াত আহি উপস্থিত হৈছে জুবিন গাৰ্গ আৰু গৌৰীমা শইকীয়া গাৰ্গ, আমি তেওঁৰ পৰাও মন্তব্য আৰু যিহেতু নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতা কৰিছে, আৰু তাৰ বাবে এই ধৰণে ইয়াত আহি উপস্থিত হৈছে। আৰু এয়া আমি দৃশ্য আপোনালোকক পোনপটীয়াকৈ দেখুৱাইছোঁ, ইতিমধ্যে গৌৰীমা শইকীয়া গাৰ্গ এই মুহূৰ্তত আছে, আমি তেওঁৰ পৰা মন্তব্য ল'বলৈ চেষ্টা কৰিম। সংগ্ৰাম আৰু এখন যুদ্ধৰ হয়তো সন্মুখীন হ'ব লগা হ'বই, আৰু সেইটোৰ কাৰণে তেওঁলোকো সাজু হওক। তেওঁলোকে যিমান নিজে ঘোঁৰামী আৰু নিজে খুব বেছি আকুৰ গোজ হৈ লাগিছে, সেই আকুৰ গোজটো আমাৰ সেইটো কথা নহয়, আমি নিজৰ যি আমাৰ অস্তিত্ব সেইখিনিৰ কথা আমি নিজে চিন্তা কৰিহে আমি আগবাঢ়ি আহিছোঁ। তেওঁলোকে অকল আকুৰ গোজ হৈ পেলাই নিজৰ স্থিতি বাহাল ৰাখিবলৈহে তেওঁলোকে সেইটো কাম কৰি আছে। তেওঁলোকে নিজৰ মাতৃৰ কথা চিন্তা কৰা নাই, নিজৰ দেশ মাতৃ ভেটি ভাষা একো কথা তেওঁলোকে চিন্তা কৰা নাই, তেওঁলোকে অকল নিজৰ পাৱাৰটোৰ কথা, নিজৰ গাড়ীখনৰ কথা চিন্তা কৰিছে। গতিকে সেইটো কথা নহয়, আমি কিন্তু আমি অসমীয়া হিচাপে, আমি নাগৰিক হিচাপে আমাৰ অসমখনক আমি ভাল পাওঁ, আমাৰ ভাষাক ভাল পাওঁ, আমাৰ মানুহক ভাল পাওঁ, আৰু সেইকাৰণে আমাৰ নিজৰ মানুহৰ কাৰণে আমি সংগ্ৰাম সদায় চলাই যাওঁ।
এয়া আছিলে গৰিমা শইকীয়া গাঁৱৰ কাৰো। তেওঁ স্পষ্টকৈ কৈছে যে নাগৰিকত্ব সংশোধনী বিধেয়ক তেওঁলোকে বিৰোধিতা কৰিব যিহেতু জাতিৰ কথা আহি পৰিছে আৰু জাতিৰ বাবে এইধৰণে তেওঁলোকে ওলাই আহিছে আৰু তাৰ লগতে এই শিল্পী সমাজ ওলাই আহিছে। আৰু বৰ্তমান আমি দেখুৱাইছোঁ যি এই নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতা কৰি এইধৰণে আহিছে জুবিন গাৰ্গ। আৰু জুবিন গাৰ্গৰ বহু অনুৰাগী আছে আৰু যিসকলে জুবিন গাৰ্গক অনুৰাগ কৰে তেওঁলোকে যি অনুৰাগী আছে তেওঁলোকক জুবিন গাৰ্গে স্পষ্টকৈ কৈছে যে এই বিলৰ বিৰোধিতা কৰিব লাগে। আৰু পূৰ্বেও তেওঁ ছ'চিয়েল মিডিয়া যোগেও এই আহ্বান জনাইছিল যে সকলোৱে ওলাই আহিব লাগে, একত্ৰিত হ'ব লাগে, নাগৰিকত্ব সংশোধনীৰ বিধেয়কৰ বিৰোধিতা কৰিব লাগে। আৰু ঠিক তেনেদৰে আজি পুনৰ এইধৰণে আহিছে আৰু জুবিন গাৰ্গে যি পুনৰ আহ্বান জনাব, কি আহ্বান জনাব আমি আপোনালোকক জনাইছোঁ। কিন্তু আমি শিল্পীসকল, মই শিল্পী সমাজৰ প্ৰতিনিধি হিচাপে মই আহ্বান জনাইছোঁ সকলোবিলাক ওলাই আহক আৰু ইয়াৰ বিৰুদ্ধে এই যুদ্ধত তেওঁলোক সহযোগী হওক সেইটো বিচাৰক। এতিয়া ইয়াৰ নেক্সট ফেজ আছে আমাৰ সুপ্ৰিম কোৰ্ট, কথা তেনেকুৱা। কিন্তু গোটেই এখন দেশ যেতিয়া একেলগে থাকে তেতিয়া ফটককে কোনো হিলাব নোৱাৰে, কিন্তু মোৰ বিশ্বাসটো আছে। চ' আমি দৰকাৰ হ'লে আমি সুপ্ৰিম কোৰ্ট যাম, নেদেউ সেইটো সদায় আছে, সদায় থাকিব। জুবিন গাৰ্গে যি নিজৰ মন্তব্য তেওঁ প্ৰকাশ কৰিছে যে এই বিল তেওঁলোক কোনোপধ্যে আহিবলৈ নিদিয়ে আৰু এই বিলৰ বিৰোধিতা কৰিব, এতিয়া নকৰোঁ, দৰকাৰ হ'লে আকৌ পিছত কৰিম। দেখুৱাইছোঁ যে ইতিমধ্যে যি এই ৰণহুংকাৰ নাগৰিকত্ব সংশোধনীৰ বিধেয়কৰ ৰণহুংকাৰত আহি উপস্থিত হৈছে কণ্ঠশিল্পী জুবিন গাৰ্গ। আৰু জুবিন গাৰ্গ কণ্ঠশিল্পীৰ লগতে এগৰাকী অভিনেতা আৰু ইতিমধ্যে তেওঁ ইতিমধ্যে ইয়াত আহি উপস্থিত হৈছে আৰু এই বিলৰ বিৰোধিতা কৰিছে, এই বিলৰ বিৰোধিতা কৰি এইধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে। ইতিমধ্যে দেখুৱাইছোঁ যি পুৱাৰ ভাগৰ পৰা এই প্ৰতিবাদ আৰম্ভ হৈছিল, কটন বিশ্ববিদ্যালয় ছাত্ৰ ছাত্ৰ সমাজৰ লগতে সাধাৰণ জনতা সকলো ইয়াত ওলাই আহিছিলে আৰু উল্লেখ কৰিছিলে, সকলোৱে উল্লেখ কৰিছে, একেমুখে কৈছে যে নাগৰিকত্ব সংশোধনী বিধেয়ক কোনেও মানি নলয় আৰু মানি ল'ব বিচাৰে না, আৰু তাৰ বাবে এইধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে। আৰু যিসকল ইয়াত যি আজি এই যি ৰণহুংকাৰৰ আয়োজন কৰা হৈছিল, এই প্ৰতিবাদৰ আয়োজন কৰা হৈছিল আৰু ইয়াৰ লগতে যি স্থানীয় যি ইয়াৰে দোকান আছিলে আৰু সেই তেওঁলোকেও ইতিমধ্যে এই দোকান বন্ধ ৰাখিছিলে আৰু তেওঁলোকক ইতিমধ্যে ইয়াত ধন্যবাদ জ্ঞাপন কৰা হৈছে ছাত্ৰ সমাজৰ তৰফৰ পৰা। তেওঁলোকে স্পষ্টকৈ কৈছে যে ধন্যবাদ জ্ঞাপন কৰিছে যিহেতু যি পদপথৰ যি ব্যৱসায়িক সন্থা তেওঁলোকে ইতিমধ্যে সহযোগ কৰিছিলে এই প্ৰতিবাদ আৰু প্ৰতিবাদত সহযোগ কৰি তেওঁলোকেও বন্ধ ৰাখিছিলে, এই তাৰ বাবে ধন্যবাদ জ্ঞাপন কৰা হৈছে। আৰু ইতিমধ্যে কিছু সময় পিছতে কণ্ঠশিল্পী জুবিন গাৰ্গে তেওঁ নিজৰ যি মন্তব্য প্ৰকাশ কৰিব মঞ্চত উঠি আৰু এই ৰণহুংকাৰৰ আয়োজন কৰা হৈছে, এই ৰণহুংকাৰত জুবিন গাৰ্গো ইতিমধ্যে আহি উপস্থিত হৈছে আৰু জুবিন গাৰ্গে নিজৰ মন্তব্য প্ৰকাশ কৰিছে আৰু স্পষ্টকৈ কৈছে নাগৰিকত্ব ইতিমধ্যে কেঁচা তেজেৰে চহী কৰি 800